নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ পুনৰ এটি অন্য ভিডিঅ'লৈ। অসমৰ জনপ্ৰিয় অভিনেত্ৰী তথা বেহাবাৰী আউটপোষ্টত অভিনয় কৰা সুস্মিতা উৰফে পাৰ্বিন চুলতানাই অসমবাসীক দিলে এটি খুবেই ভাল খবৰ। এতিয়া খবৰটোনো কি জানিবলৈ হ'লে আমাৰ ভিডিঅ'টো শেষলৈকে স্কিপ নকৰাকৈ চাই যাব আৰু এটা লাইক কৰি দিবলৈ নেপাহৰিব। হয় বন্ধু বান্ধৱীসকল, জনপ্ৰিয় অভিনেত্ৰী পাৰ্বিন চুলতানা মাতৃ হ'বলৈ ওলাইছে আৰু এই ভাল খবৰটি সামাজিক মাধ্যমত তেওঁ নিজে ভিডিঅ' যোগেদি জনাইছে আৰু লগতে কেইখনমান ফটো ছ'চিয়েল মিডিয়াত আপলোড কৰিছে। আহকচোন বন্ধু বান্ধৱী, তেওঁ কি ফটো আপলোড কৰিছে ভিডিঅ'টোৰ জৰিয়তে চাওঁ।